নমস্কাৰ বন্ধুসকল, মই প্ৰাঞ্জল আয়া, মোৰ লগত আমাৰ কাৰ্তিক আছে। এইকেইদিন মানে বহুত কমেণ্ট পাই আছোঁ কাৰ্তিক, যে কিছুমানে কৈ আছে মই ডায়েটিং মানে ডায়েটটো ঠিকে ৰাখি আছোঁ বা খোৱাটো ঠিক কৰোঁ, কিন্তু তাৰপিছতো ক্ষীণোৱা নাই। কিন্তু ইয়াৰ এটা ডাঙৰ কাৰণ থাকে, কাৰণটো কি কাৰ্তিকে ক'ব? কাৰ্তিক, তুমি কৈ দিয়া কাৰণটো কি? এতিয়া বহুতে কমপ্লেইন কৰে যে মই ডায়েট লিষ্ট ফ'ল' কৰি আছোঁ তাৰ কাৰণে, কিন্তু প্ৰপাৰ যিখিনি ৰিজাল্ট পাব লাগে মই পোৱা নাই। এতিয়া তাৰ মেইন কাৰণটো হ'ল কি, ডায়েট লিষ্ট লয় চবে, ফ'ল' গোটেই নকৰে, 70% কৰে কোনোবাই। এটা বস্তু বহুতে কি কৰে ডায়েটিং, মানে অকল বইলটোত বেছি গুৰুত্ব দিয়ে, মেইন কথা অকল বইল বইল বইল, মানে আৰু খোৱাৰ পৰিমাণটো একদম কম কৰি দিয়ে। কিন্তু তাৰ লগত আৰু এটা ইম্পৰ্টেণ্ট বস্তু হ'ল যে হেল্ডি ফেটছটো তেওঁলোকে নলয়, যিটো আমাৰ হেল্ডি ফেটছ বহুতে গম নাপায়। ফেটছ মানে ধৰক এতিয়া ফাষ্টফুড বা তেনেকুৱা খাদ্যৰ পৰা আমি আনহেল্ডি ফেটছখিনি পাওঁ, কিন্তু ক্ষীণোৱাৰ কাৰণে যে হেল্ডি ফেটছটো বহুত জৰুৰী, এই বস্তুটো বহুতে গম নাপায়। মেইন কথাটো হ'ল কি, ডায়েটটো লৈ কিনে ফ'ল' কৰাৰ আগত যিখিনি ডায়েটত দিয়া যায় সেইখিনি ফ'ল' কৰে, সেইখিনি বস্তু খায়, কিন্তু কেতিয়া খাব লাগে কি খাব লাগে সেইখিনি কথা ভালকৈ গম নাপায়। আমি যেতিয়া কৈ দিওঁ যে এইখিনি বস্তু মৰ্ণিং খাব লাগে, এইখিনি ইভিনিং খাব লাগে, তাৰে মাজত এটা লজিক থাকে। তাৰমানে কি, যেতিয়া ডায়েটটো লোৱা যায় এনে ডায়েট সেইখিনি বস্তু যিখিনি দিয়া যায় সেইখিনি খালেই নহ'ব, ফ'ল' কেতিয়া কৰিব লাগিব সেইখিনি কথা ভালকৈ গম পাব লাগিব। আৰু যিটো হেল্ডি ফেটছৰ কথা, বহুতে বইল খাই থাকে, গম নাপায় যে ফেটছ কি, ফেটছ মানে বহুতে বেয়া বুলি ভাবে। ফেটছ মানে মানে কি ভাবে যে ফেটছ লৈছোঁ মানে আমাৰ শকৰি যাম, আমি শকৰি যাম। কিন্তু মেইন কথা কি, এনেকুৱা কিছুমান ফেটো থাকে যি বডিত ফেট বাৰ্ণিঙতো সহায় কৰে, বডিটো মানে কি ভাল ফিজিক এটা মেইনটেইন কৰাত ফেটে বহুত, মানে কথাটো হ'ল যে লহাই লোহা কটাৰ নিচিনা, লহাই লোহা কটাৰ নিচিনা, আৰু ফেটছে ফেটছ কাটে, ফেটছে ফেটছ। আৰু ফেটছৰ কাৰণে কিছুমান ফেটছ যদি ইগনোৰ কৰা যায় তেতিয়াহ'লে, যিটো আমাৰ হেল্থি ফেটছৰ কথা কৈছোঁ, হেল্থি ফেটছটো ইগনোৰ কৰিলে কি হয় কি, ভিটামিনছখিনি নাপায় আমাৰ বডিত, কিছুমান ভিটামিন যেনে এ ডি ই কে, সেইবিলাক ভিটামিন আমাৰ বডিত ষ্ট'ৰ হ'ব জাগা নাপায়, ভিটামিনটো আমাৰ দেহাটোৱে ল'ব নোৱাৰে, ল'ব নোৱাৰে, হেল্থি ফেটছটো নহ'লে এই ভিটামিনছখিনি নাথাকে। তাৰ ফলত কি হয়, ডায়েটিং কৰাৰ ফলত বহুতো চকু বহি যায় ভয়ানকভাৱে, ডায়েটিং কৰে বিভিন্ন ধৰণৰ বেমাৰ হয়, মানে ক্ষীণাটো ঠিকেই ক্ষীণাব, কিছুমানে ল' প্ৰেছাৰত ভোগে, ক্ষীণাটো ক্ষীণাব ল' প্ৰেছাৰত ভোগে। কিন্তু মেইন মানে কি, ডায়েট কৰি ক্ষীণোৱাটো মেইন উদ্দেশ্য নহয়, হেলথি হোৱাটোহে মেইন উদ্দেশ্য, শকত এটা হয় কি পায়, ক্ষীণাই যোৱাটোতো উদ্দেশ্য নহয়, আৰু চবৰে গ'ল কি, হেলথি হোৱাটোহে গ'ল। চ' হেলথি ফেটছৰ কাৰণে কি কি খাব লাগিব অলপ কৈ দিয়া তুমি। এতিয়া আমাৰ হেলথি ফেটছৰ ভিতৰত পিনাট বাটাৰ পৰে, পিনাট বাটাৰ, তাৰপিছত অমেগা থ্ৰী পৰে, অমেগা থ্ৰীত আপুনি কণীৰ যোনটো হোল এগ থাকে, কণীৰ কুহুমটোতো মানে কি, কুহুমটো বহুতে নাখায়, বহুতে নাখায় ভাৱে, বেয়া ফেট থাকে, ফেট থাকে। কিন্তু কণীৰ কুহুমটোত যিখিনি ধৰক অদৰকাৰী যিখিনি ফেটছ থাকে সেই পৰিমাণটো বহুত কম থাকে, মানে নৰ্মেল মানুহ এজনে এটা লিমিটলৈকে আনহেল্ডি ফেটছ ল'ব পাৰে, পাৰে কম পৰিমাণত, কম পৰিমাণত, মানে সেই হ'লে দুটা বা তিনিটা কণী হ'লে খাব পাৰি, পাৰি ডায়েটিং যিসকলে খীণাব খুজিছে তেওঁলোকৰ এটা বা দুটা হ'লে খাব পাৰি, হ'লে খাব পাৰে, প্ৰব্লেম নাই। তাৰপিছত হেলথি ফেটছ থকা বস্তু অখৰত থাকে, যিটো এটা অখৰত বুলি কয়, তাৰপিছত আমাৰ আলমণ্ডছ বাদাম যিটো আছে, কাঠ কাঠ যিটো বাদাম, আলমণ্ডছ বাদাম থাকে, তাৰপিছত পিষ্টা বাদাম থাকে, পিষ্টা আছে, মানে নাটছখিনি আৰু, নাটছ কেটেগৰি যিমান, আৰু নাৰিকলৰ পানী, মানুহে কয় যে মানে বডি বিল্ডিঙৰ ক্ষেত্ৰত গাখীৰটো সিমান মানে ইমান ইম্পৰ্টেণ্ট নহয়, কিন্তু কিন্তু যেতিয়া মানে মানুহ এটা খীণাই থকা যায়, মানে খীণাব খোজে নৰ্মেল মানুহ এজনে ঘৰতে ডায়েটিং কৰি, ঘৰতে ডায়েটিং কৰি মানে গাখীৰটো, যিখিনি তিৰোতা বা ছোৱালী থাকে বা পঢ়া বিষ্টা বা ঘৰত কামত ব্যস্ত, সিহঁতে কি কৰে, সিহঁতে গাখীৰখিনি ল'ব পাৰে, ডেইলি এক গিলাচ গাখীৰ খাব পাৰে, মানে গাখীৰ আধা গিলাচ হ'লেও 100 গ্ৰাম, 100 মুঠাই গাখীৰ ল'ব দৰকাৰী আৰু, গাখীৰ লোৱাটো হেল্ডি ফেটছৰ কাৰণে গাখীৰটো এটা ভাল চ'ৰ্চ, ভাল চ'ৰ্চ, মানে সহজতে পোৱা। আৰু দুই নম্বৰ এটা কথা হ'ল কি, খীণাব নোৱাৰাৰ মানে ডায়েট কৰিও খীণাব, বহুতে খীণাব পৰা নাই, কাৰণটো কৈ আছোঁ, মানে যিখিনি ল'ৰা বা ছোৱালীয়ে কলেজত পঢ়ি আছে, পঢ়াত বেছি গুৰুত্ব দিব লাগে, বা যিখিনি তিৰোতাই দেৰি মানে কি ঘৰৰ কাম বন কৰি আজৰি নাপায়, আৰু এনেকুৱা ভিউৱাৰ্ছ বহুত, আমাৰ আমাৰ ভিউৱাৰ্ছ এনেকুৱা বহুত, সেইসকলৰ কাৰণে কৈ আছোঁ মই এতিয়া কথাটো, মানে যদি আপোনালোকে ৰাতি ষ্টুডেণ্টখিনিৰ কথা কৈছোঁ, ষ্টুডেণ্টখিনি ৰাতি দেৰিলৈকে পঢ়া শুনা কৰি যেতিয়া ৰাতিপুৱা উঠাত দেৰি হ'ব, 10টা বাজি যায় কিছুমানৰ, কিছুমান আছে সেনেকৈ ডায়েট কৰিলে মানে কি হয়, বডিত মানে যেতিয়া দেৰিকৈ উঠা যাব কেলৰিটো ষ্ট'ৰ হৈ থাকে বহুত সময়, ফলস্বৰূপে ফেট মানে বেছি ষ্ট'ৰ হয়, মানে কথাটো হ'ল যিমান জলদি পাৰে উঠিব লাগিব, মানে মেইন উঠাৰ কাৰণটো হ'ল কি, আমি যিমান সোনকালে ৰাতিপুৱা উঠা যায় আমি সিমান কেলৰি বেছি বাৰ্ণ কৰোঁ দিনটোত, আমি ৰাতিপুৱা যদি 5টাত উঠা যায়, 5টাৰ পৰা আমি যেতিয়া খোজকাঢ়িম বা যিকোনো অন্য ঘৰৰ অন্য কামত ব্যস্ত থাকিম, তেতিয়া মানে কি আমাৰ বডি বেছি কেলৰি বাৰ্ণ কৰি থাকিব,
সেই কথা তালে বান করার কারণে বেশি টাইম পায় দিনটোর কারণে বেশি টাইম পায় সেটো মেইন কথা আর যেহেতু আমার টোপনি তো টাইম মতে মারিব লাগিব মানে কি যখন মানে আমার ভিউয়ার্সত কিছু তীব্রতায় কমেন্ট দি থাকে যে মই ইমান টাইম নাপাও কিবা নাপাও তেওঁলোকে যদি টোপনিটো মেইনটেইন কৰিব পাৰে বা ডায়েটটো যদি দুই ঘণ্টাৰ মূৰে মূৰে যেনেকৈ আমি ডায়েট লিষ্ট দিওঁ শুইছোঁ আগতে যিখিনি খাব লাগে যিখিনি প্ৰটিন জাতীয় বস্তু নিউট্ৰিয়েন্টছ থকা খাদ্য যিখিনি খাব পাৰে যদি টাইম বাই টাইম খোৱা যায় তেতিয়াহ'লে নিশ্চয় ৰিজাল্ট পোৱা যাব কিন্তু যদিহে পেটটোক ভোকত ভোগাই এটা টাইমত ধৰি পাঁচ ঘণ্টাৰ এটা ব্যৱধানত যদি এটা খাদ্য খোৱা যায় দেৰিকৈ অলপমান তেতিয়াহ'লে কিন্তু সেইটো খাদ্য হাজাৰ ডায়েট কৰিলেও যদি ডায়েট লিষ্টৰ ভিতৰত পৰা এটা মানে মিল হ'লেও সেইটো কিন্তু ফেট স্বৰূপে আমাৰ বডিত কাম কৰিব উল্টা এফেক্ট কৰিব সেইকাৰণে বহুতে ডায়েট লিষ্ট কৰিও ৰিজাল্ট সেইমতে মানে ৰিজাল্টখিনি নাপায় মানে টাইমটো আচলতে মিলাই ল'ব লাগে বহুতে আৰু কৈ আছে যে ডায়েট এখন লিষ্ট দিয়ক ৰুটিন দিয়ক ডেইলি কি কি খাম মই আগতেও কৈছোঁ যাৰ যেনেকৈ সুবিধা হয় আপোনালোকে নিজে বনাই লওক হয়নে নহয় কাৰ্তিক কাৰণ কিছুমানে নটাত বাহিৰত যাব লগা হয় কিছুমানে ৰাতিও কিছুমানে কামত যাব লগা হয় কিছুমানে ভাতিবেলা বিজি থাকে চ' ৰুটিনখন চবে নিজৰ হিচাপত মিলাই লোৱাটো ভাল হয়নে নহয় আৰু মেইন চবতকৈ গুৰুত্ব দিব লগা কথাটো হৈছে কি ৰাতিৰ টোপনিটো যিসকলে ধৰক খীণাব বিচাৰি আছে বা যিসকলে শকত হ'ব বিচাৰি আছে দুয়োটা চবৰে কাৰণে চবৰে ভাৱধাৰাৰ মানুহখিনিৰ কাৰণে এতিয়া ৰাতিৰ টোপনিটোৰ কাৰণে যিসকল ক্ষীণ আছে ক্ষীণ হৈয়ে যাই থাকিব আৰু যিসকল শকত আছে শকত হৈ যায় আছে মানে যিহেতু ফেচবুক হোৱাটছআপ ৰাতিলৈকে বহুতৰ কৰা যায় সেইটো ডাঙৰ প্ৰব্লেম নাই কৰিবই লাগিব চোন সাত ঘণ্টা স্লিপ আচলতে এটলিষ্ট মিনিমাম সাত ঘণ্টা কিন্তু আমাক দিনটোত একচুৱেলি এঘাৰ ঘণ্টাও স্লিপ লাগে ভাল এটা ফিজিক মেইনটেইন কিন্তু সাত ঘণ্টাটো কৰিব লাগিব সেইটো জিম নৰ্মেলখিনি কথা কৈছোঁ মই নৰ্মেল মানুহখিনি সাত ঘণ্টা যিখিনি ফেচবুক হোৱাটছআপ কৰা মানুহ আছে আমাৰ যি ফেচবুক হোৱাটছআপ কৰা মানুহটো চাই আছে ভিডিঅ'টো নহ'লেতো ইউটিউবত নাচালে হয় তেওঁলোকে যদি ৰাতিৰ টোপনিটোত অলপ গুৰুত্ব দিয়া যায় তেতিয়াহ'লে নিশ্চয় ভাল ৰিজাল্ট পাব আৰু ডায়েট ফ'ল' কৰি হওক বা যিকোনো কামতে ভাল ৰিজাল্ট পাব আৰু এতিয়া লাষ্টত আৰু আমি প্ৰথমৰ পৰা সেই কৰোঁ যে আমি যিটো কথা কৈছিলোঁ আগতে হেল্ডি ফেটছৰ সেই বস্তুটো আপোনালোকে গুৰুত্ব দিব হেল্ডি ফেটছটো আমাক লাগিবই হেল্ডি ফেটছটো লাগিবই লগত ডায়েটিঙত আপুনি হেল্ডি ফেটছ ইনক্লুড কৰক যিকোনো টাইম আৰু ঘিটোৰ কথা কোৱা নাই বহুতে ভাবে ঘি খালে ফেট হৈ যায় মানে ঘিটো আচলতে কি বহুতে নাজানে হেল্ডিও থাকি এটা লিমিটলৈকে ই ঠিকেই আছে মানে ফেট বাৰ্ণিং যিসকলে কৰি ভাবোঁ যে ঘি এটা এমাউণ্টলৈকে খাব পাৰে মুঠতে ঘিটো ইমান বেয়া ফেট নহয় মুঠতে মানে ফেট বাৰ্ণিঙৰ ক্ষেত্ৰত ঘি সহায় কৰে কিন্তু কিন্তু এনেকুৱা নহয় যেতিয়া যদি কোনো ধৰণৰ যদি কোনোবাই ডায়েট কৰি থকা নাই তেতিয়া কিন্তু ঘি হয়তো ফেট হ'ব ল'ব বুলি উল্টা এফেক্ট কৰিব বুলি কিন্তু এনে ডায়েট ভাল ডায়েট লিষ্ট এখন ফ'ল' কৰি থাকোঁতে ঘি এড কৰিব পাৰে আধা চামুচ বা এক চামুচলৈকে পাৰে প্ৰব্লেম নাই আৰু মেইন কথা বেলেগ একো নাই এইখিনিয়ে কথা আৰু কি প্ৰটিনজাতীয় বস্তুটো তুমি কৈছিলাই বোধহয় এটা ভিডিঅ'ত সেইদিনা প্ৰটিনজাতীয় বস্তুটোত ধ্যান দি কিনে কাৰ্বছটো অলপমান কমাই আনিলে আৰু বা কমপ্লেক্স কাৰ্বছ যিখিনি আছে সেইখিনি এড কৰিলে হ'ল বডিত খাদ্য ৰুটিনখন নিজৰ মতে মিলাই লওক যাক যেনেকৈ লাগে লগতে হেল্ডি ফেটছটো এড কৰিব নাপাহৰিব হেল্ডি ফেটছ আমাক বহুত জৰুৰী ৱেইট লছ কৰাৰ কাৰণে হওক বা সকলোৰে কাৰণে জৰুৰী বডিটোক আমাক হেল্ডি ফেটছ লাগিবই চব ফেটছ বেয়া নহয় যে অকল কিছুমানে অকল কি যে মই ডায়েটিং কৰিম কেৱল অকল বইলেই খাম যি ভেজিটেবলছ খাওঁ বইল খাম দিনটোত বেলেগ একো নাখাওঁ তো হেল্ডি ফেটছটো নাপায় তেওঁলোকে দৰকাৰী তাৰ ফলত লাষ্টত কি হয় শেষত বেমাৰ হৈ যায় আৰু এটা কথা কওঁ মহিলাসকলৰ এটা ডাঙৰ প্ৰব্লেম কি তেওঁলোকে পানীটো পানীৰ ইনটেকটো কমাই আনে পানী বহুত জৰুৰী খীণোৱাৰ কাৰণে পানী বহুত হেল্প কৰে মানে বডিত আমাৰ পানীটো যিমান পাৰে পানী খাওক মানে পানী নৰ্মেল মানুহ এজনকো লাগে কিন্তু খীণোৱা টাইমতো পানীটো বহুত ইউজফুল আৰু খীণোৱাৰ কাৰণে আপোনালোকে পানীটো দিনটোত 3 লিটাৰৰ পৰা 4 লিটাৰ সকলোৰে কাৰণে ট্ৰাই কৰক তেতিয়া নিশ্চয় ভাল ৰিজাল্ট এটা পাব আৰু এনেকুৱা নহয় আৰু এটা কথা কি ডায়েট লিষ্ট লৈ কিনে যদি 70% ফ'ল' কৰা যায় যদি কয় যে 70% ফ'ল' কৰিছোঁ ডায়েট মই অলপ ৰিজাল্ট পাইছোঁ সেনেহেন নহয় কথাটো ডায়েট লিষ্ট মানে ডায়েট মানে কি পূৰা 100% ডায়েট ফ'ল' কৰিব লাগিব যিমান দিন কৰা যায় সেইটোৱে কথা যিমান মই বিচাৰোঁ সকলোৱে ৰেগুলাৰ যিমান লং টাৰ্মলৈকে পাৰে ফ'ল' কৰি থাকক আৰু মই ইমান টানকৈ বস্তুখিনি নকওঁ যাতে সকলোৱে ফ'ল' কৰিব পাৰে সেইটোৰ ওপৰত গুৰুত্ব ৰাখি আচলতে ভিডিঅ'বিলাক বনাই থাকোঁ আৰু এক্সাৰ আৰু লগতে জিমত যাব নোৱাৰিলেও অলপমান কষ্ট এইবিলাক কৈছোঁ ঘৰত এক্সাৰচাইজ কৰক কেলৰি যিমান পাৰে বাৰ্ণ কৰাৰ কাৰণে মুঠতে কেলৰি যিমান পাৰে দিনটোত বাৰ্ণ কৰাৰ কাৰণে চেষ্টা কৰক মানে
বহুতে হয়তো কোনোবা কানি নাচাব গমো নাপাব পাৰে কি কেলৰি মান কৰাৰ কথা কৈ আছো। এক্সাৰচাইজ খেলা ধূলা খেলা ধূলা ডান্স কৰক ডান্স কৰক এনেই থাকক টিভি চাই চিৰিয়েল চাই ডান্স কৰক কথা নাই গান লগাই মোবাইলত ডান্স কৰক অকল হেলথটো ল'বই ল'ব এইটো সবচে ইম্পৰ্টেণ্ট কথা হেলথ ইফেক্টটো ক্ষীণৰ কাৰণে বহুত জৰুৰী তো আৰু খাদ্যবিলাক কলোৱে কি কি খাব লাগে এইবিলাক খাদ্য আপুনি যেতিয়া ভাল লাগে যেনেকৈ ভাল লাগে ইনক্লুড কৰক ডায়েটত হেলথি ফেট যদি লোৱা নাযায় তেতিয়া কিন্তু ভিটামিনৰ অভাৱত ভোগাটো একদম ক্ষীণাটো ক্ষীণাব কিন্তু ভিটামিনতকৈ বেমাৰ হ'ব ভিটামিনৰ অভাৱত তো ভিডিঅ'টো আৰু দীঘলীয় নকৰোঁ কাৰ্তিক ভিডিঅ'টো আজি ইমানতে শেষ কৰোঁ আমি যদি ভিডিঅ'টো চাই ভাল লাগিল তেতিয়াহ'লে লাইক শ্বেয়াৰ কৰিব আৰু যদি নতুন তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰিব আমাক ছাপোৰ্ট কৰি থাকিব এনেকৈ ধন্যবাদ।